ओ किस खाएगा? खाएगा ला रहा है, ला रहा है, ला रहा है। इधर देखो ऊपर। आपका नाम क्या है? हाँ हाँ, नाम क्या है आपका? घर आपका नाम बोलो, नाम नाम बोलो। प्लास्टिक हो মানুহজন ক'ৰবাৰ পৰা আহিছে, এজন অচিনাক্ত অলপ মানসিক বিকাৰগ্ৰস্ত লোক, অঘৰী। তেখেতে যোৱা ৰাতি হয়তো ক'ৰবাত ৰাস্তাৰ কাষত শুই থাকিব পাৰে বা এনেকুৱা হ'ব পাৰে, কিন্তু কোনোবা মানে অজ্ঞাত অচিনাক্ত গাড়ীয়ে মানুহজনক অকণমান দুৰ্ঘটনা কৰিলে। তেখেতৰ হাতৰ ওপৰেদি হয়তো গাড়ী চকা গুচি গ'ল নেকি, অত্যন্ত দুখজনক। হাতখনত অলপ হেৰি হৈছে, কিন্তু আমি লগে লগে স্থানীয় যিখিনি লোক আছিলে আৰু সংবাদকৰ্মী আছিলে তেখেতসকলৰ পৰা আমি লগে লগে খবৰটো পাই আমাৰ ট্ৰেফিক আইচি, তেখেত আমাৰ পুলিচৰ মানুহখিনি গৈ তেখেতক লগে লগে মানে প্ৰিলিমিনেৰী এটা ট্ৰিটমেণ্ট দিয়া হ'ল। কিন্তু মানুহজনৰ অত্যন্ত লেতেৰা অৱস্থাত আছিলে, কাপোৰ কানি বা তেখেতৰ বিভিন্ন ধৰণৰ টোপোলা চোপোলা আছিলে, সেইখিনি বস্তু আঁতৰাই এতিয়া মানুহজনক আমি এটা অকণমান গা পা ধুৱাই চাফ চিকুণ কৰিব বিচাৰিছোঁ। তেখেতৰ ব্লাডটো গৈ আছে, যদি আমি পাৰোঁ তেখেতক অকণমান সুস্থ কৰিবলৈ যত্ন কৰি আছোঁ, তাৰপিছত আমি পৰৱৰ্তী ব্যৱস্থা ল'ম। নাই, আইডেণ্টিফাইড নহ'ব চাগে, কাৰণ মানুহজনৰ যিটো গেটআপ সেইটো দেখিলে অনুমান কৰিব পাৰি মানুহজন চাগে বহুদিনৰ পৰাই অঘৰি য'তে ত'তে ঘূৰি ফুৰা এজন মানসিক বিকাৰগ্ৰস্ত লোক হ'ব। তথাপি মানৱীয়তাৰ খাতিৰত আমি যিমানখিনি পাৰিছোঁ মানুহজনক এটা নতুন জীৱন দিবৰ কাৰণে চেষ্টা চলাই আছোঁ। আপোনাৰ নাম কিয়া হে? হা হা, নাম কিয়া হে আপোনাৰ? ঘৰ আপোনাৰ নাম বোলো, নাম নাম বোলো। প্লাষ্টিক আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।